বঙাইগাঁওত আয়কর বিভাগৰ অভিযান প্ৰতিষ্ঠিত ব্যৱসায়ী অক্ষয় চান্দ উৰফে আখিয়া চান্দৰ বাসগৃহত অভিযান কৰ ফাঁকি দিয়াৰ অভিযোগত আয়কৰ বিভাগৰ অভিযান পৰে পৰা ব্যৱসায়ীগৰাকীৰ ঘৰত চলিছে অভিযান প্ৰায় 12 জনীয়া আয়কৰৰ দলৰ অভিযান পূৰ্বৰ এছ আই কেলেংকাৰী গোচৰতো অভিযুক্ত আছিল আখিয়া চান্দ ইফালে শিলচৰতো চলিছে আয়কৰ বিভাগৰ অভিযান ব্যৱসায় মূলচান্দ বৈদ্যৰ বাসগৃহত অভিযান চলোৱা হৈছে বঙাইগাঁওত আয়কৰ বিভাগে চলাইছে অভিযান প্ৰতিষ্ঠিত ব্যৱসায়ী অক্ষয় চান্দ উৰফে আখিয়া চান্দৰ বাসগৃহত অভিযান চলাইছে পূৰ্বে এছ আই কেলেংকাৰী সৈতে নাম জড়িত হৈছিল এগৰাকী অক্ষয় চান্দৰ আয়কৰ বিভাগে শিলচৰত অভিযান চলাইছে মূলচান্দ বৈদ্যৰ বাসগৃহত অভিযান চলাইছে আগ্ৰহম উপানন্দ শৰ্মাৰ প্ৰতিবেদন আয়কৰ এজন প্ৰতিষ্ঠিত ব্যৱসায়ীৰ ঘৰত আজি আয়কৰ বিভাগে অভিযান চলোৱা পৰিলক্ষিত হৈছে আৰু মোৰ পিছফালে থকা এয়া অক্ষয় চান্দ বৈদ ওরফে আখিয়াৰ ঘৰত আজি অভিযান চলাইছে আৰু পুৱাৰে পৰা সেই অভিযান চলি আছে বৰ্তমান আয়কৰ বিভাগৰ প্ৰায় 10-12 জনকৈ বিষয়াৰ দল ইয়াতে প্ৰৱেশ কৰিছে আৰু তেওঁলোকে প্ৰায় 6-7 ঘণ্টা ইতিমধ্যে অতিক্ৰম কৰিলে আৰু তেওঁলোকে অভিযান চলাই থকা পৰিলক্ষিত হৈছে আৰু আপোনালোকে দেখিছে ইয়াতে কেন্দ্ৰীয় নিৰাপত্তা বাহিনীৰ দল বাহিৰত মোতায়েন কৰা হৈছে আৰু বাহিৰত পৰা কোনো লোক ভিতৰত প্ৰৱেশ কৰিবলৈ দিয়া নাই আৰু অক্ষয় চান্দ বন বৈদ ওরফে আখিয়া চান্দ ভিতরতে থকা বলে আমি জানিব পাৰিছোঁ আৰু তেওঁৰ হা সম্পত্তি সম্পর্কে বর্তমান তদন্ত চলাই আছে আৰু আমি যিমান দূর জানিব পাৰিছোঁ তেওঁৰ ভাতৃ শিলচৰত থকা মনোজ বৈদৰ ঘৰতো অভিযান চলাইছে এটা বৃহৎ দলে আচলতে এই অভিযান চলাই থকা বলে আমি জানিব পাৰিছোঁ আৰু বিভিন্ন নথিপত্ৰ বৰ্তমান পৰীক্ষা কৰিছে কিন্তু সেই বিভাগ তৰফৰ পৰা বৰ্তমানলৈকে জনোৱা হোৱা নাই যে তেওঁলোকে সেই অভিযান কালত কি লাভ কৰিছে আমি অপেক্ষা কৰিছোঁ যে সেই দলটো আচলতে ওলাই অহাৰ পিছত আমি কিছু জানিব পাৰিম কিন্তু এটা কথা ক'ব লাগিব আখিয়া চান্দ বৈদ পূৰ্বতে সংঘটিত এছ আই কেলেংকাৰীৰ নাম হাঙৰ খাই পৰিছিলে আৰু দীৰ্ঘদিন তেওঁ পলাতক হৈ থাকিলে আৰু পৰৱৰ্তী সময়ত তেওঁক গ্ৰেপ্তাৰ কৰি আৰক্ষীয়ে জেল হাজতলৈ প্ৰেৰণ কৰিছিলে আৰু চাঞ্চল্যকৰ সেই ঘটনাৰ সৈতে তেওঁৰ নাম হাঙৰ খাই পৰিছিলে কিছুদিন পিছত তেওঁ জামিনত মুকলি লাভ কৰে মুকলি আকাশৰ তললৈ আহে কিন্তু পুনৰবাৰ সেই ঠিকাদাৰগৰাকী প্ৰতিষ্ঠিত ব্যৱসায়ীগৰাকীৰ ঘৰত আয়কৰ বিভাগে অভিযান চলোৱা পৰিলক্ষিত হৈছে আৰু যিহেতু ভিতৰৰ পৰা বাহিৰলৈ লোকসকলক আহিবলৈ দিয়া নাই বা সেই ঠিক ব্যৱসায়ীগৰাকীক তেওঁ মোবাইল আদি ব্যৱহাৰ কৰিব দিয়া হোৱা নাই পৰিয়াল লোকো আচলতে ঘৰৰ ভিতৰতে আবদ্ধ হৈ আছে আৰু তেওঁৰ ব্যৱসায় প্ৰতিষ্ঠানখনো বৰ্তমান বন্ধ হৈ আছে গতিকে আমি কিছু সময় অপেক্ষা কৰিব লাগিব কিন্তু চাঞ্চল্য সৃষ্টি কৰিছে যি অসম জকাৰি কৈছিল এছ আই কেলেংকাৰীৰ সেই ঘটনাই আৰু পৰৱৰ্তী সময়ত এই ব্যৱসায়ীজনৰ নামো হাঙুৰ খাই পৰিছিলে আৰু পুনৰবাৰ সেই আয়কৰ বিভাগে তেওঁৰ সেই বাসগৃহত ব্যৱসায়িক প্ৰতিষ্ঠানত আজি অভিযান চলাইছে গতিকে সৰ্বত্ৰ চাঞ্চল্য সৃষ্টি কৰা পৰিলক্ষিত হৈছে আৰু দুখনকৈ বাহনত উঠি সেই আয়কৰ বিভাগৰ দলে ইয়াতে উপস্থিত হৈছিলে আৰু তেওঁলোকে বাসগৃহত প্ৰৱেশ কৰাৰ পিছতে তেওঁলোকে সাধাৰণ লোক বা তেওঁলোকৰ পৰিয়ালৰ লোকসকলো আহ যাহ নিষিদ্ধ কৰিছে আৰু কটকটীয়া নিৰাপত্তাৰ মাজতেই সেই আয়কৰ বিভাগে বৰ্তমান অভিযান চলাই থকা পৰিলক্ষিত হৈছে আৰু সন্দেহ কৰিছে যে সামঞ্জস্যহীন আয়ৰ উৎসৰ গৰাকী বুলি সন্দেহ কৰি ব্যৱসায়ীগৰাকীৰ বাসগৃহত বৰ্তমানে অভিযান চলিছে আৰু হয়তো কি পৰৱৰ্তী সময়ত সেই অভিযানকাৰী দল লাভ কৰে সেয়া জানিবলৈ আমি কিছু সময় অপেক্ষা কৰিব লাগিব আৰু ইফালে শিলচৰতো যিহেতু আয়কৰ বিভাগে অভিযান চলাইছে দুটা ব্যৱসায়িক প্ৰতিষ্ঠানত আয়কৰ বিভাগে অভিযান চলাইছে মূলচান্দ বৈদ্যৰ ব্যৱসায়িক প্ৰতিষ্ঠানত অভিযান চলোৱা হৈছে কুণ্ডল মাল চৌধুৰী ব্যৱসায়িক প্ৰতিষ্ঠানত অভিযান চলোৱা হৈছে দিল্লীৰ পৰা অহা আয়কৰ বিভাগৰ অভিযান শিলচৰত থকা চামৰাৰ গুদামতো অভিযান চলোৱা হৈছে মূলচান্দ আৰু কুণ্ডালক শিলচৰ বিমানবন্দৰৰ পৰা আটকো কৰা হৈছে অৰ্ধসামৰিক বাহিনী মোতায়েন কৰি অভিযান চলাই থকা হৈছে ৰামনগৰ লুনিয়া ট্ৰেডিং নামৰ প্ৰতিষ্ঠানতো অভিযান চলোৱা হৈছে চেনীৰ পাইকাৰী ব্যৱসায়ৰ নামত ভয়ংকৰ বেমেজালিৰ সন্দেহ প্ৰকাশ কৰি অভিযান চলাই থকা হৈছে আৰু ইতিমধ্যে আমি কৈছোৱে যে এফালে আখিয়া চান্দ বঙাইগাঁৱৰ আখিয়া চান্দ নামৰ যিগৰাকী ঠিকাদাৰ ব্যৱসায়ী তেওঁৰ ঘৰতো তেওঁৰ বাসগৃহতো অভিযান চলোৱা হৈছে তেওঁৰে ভাতৃ বুলি কোৱা হৈছে এঘৰত ইতিমধ্যে শিলচৰতো অভিযান চলাই থকা হৈছে শিলচৰত দিল্লীৰ আয়কৰ বিভাগ উপস্থিত হৈ আনকি দুয়োগৰাকী ব্যৱসায়ীক আটকো কৰিছে
নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পত ইটোৰ পিছত সিটোক অঘটন সংঘটিত হৈছে। প্ৰকল্পস্থলীৰ ভূমিস্খলন হৈ আহত হৈছে চাৰিজনকৈ শ্ৰমিক। এন এইচ পি চিৰ আঠ নম্বৰ হৰ্চ ৰেজ টানেলত এই ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে। ছাব্বিছ ছেপ্টেম্বৰত সংঘটিত ভূমিস্খলনক গাপ দি ৰাখিছিল এন এইচ পি চি কৰ্তৃপক্ষই। কেৱল ইমানেই নহয়, আঠ নম্বৰ টানেলৰ নিৰ্মাণ কাৰ্য সম্পূৰ্ণ হোৱা বুলি ঘোষণা কৰিছিল এন এইচ পি চি কৰ্তৃপক্ষই। ব্ৰেকিং নিউজ, মেঘালয় বৰ্ণী হাতন চোৰাং সোণ জব্দ হৈছে। মহিলাসহ দুই সোণ সৰবৰাহকাৰীক আটক কৰা হৈছে। জব্দ কৰা হৈছে সাতখনকৈ চোৰাং সোণৰ বিস্কুট, প্ৰায় নশ গ্ৰাম ওজনৰ সোণৰ বিস্কুট জব্দ কৰা হৈছে। জব্দ কৰা সোণখিনিৰ মূল্য হৈছে প্ৰায় সাত লাখ টকা। ধৃত এজনৰ নাম হৈছে সন্দীপ কুমাৰ সোণাৰ। ধৃত দুই পুৰুষ মহিলাক আৰক্ষীয়ে জেৰা অব্যাহত ৰাখিছে। এক নৱেম্বৰৰ পৰা ৰাজ্যত অনুষ্ঠিত হ'ব খেল মহাৰণ। খেল মহাৰণৰ লগো, জাৰ্চি আৰু থিম ছং মুকলি কৰা হৈছে। জনতা ভৱনত মুখ্যমন্ত্ৰীয়ে মুকলি কৰিলে থিম ছং। দহ জানুৱাৰীলৈ অনুষ্ঠিত হ'ব খেল মহাৰণ। ৰাজ্যৰ সাতাইছ হাজাৰ গাঁৱত অনুষ্ঠিত হ'ব খেল মহাৰণ। পুনৰবাৰ কৈছোঁ, এক নৱেম্বৰৰ পৰা ৰাজ্যত অনুষ্ঠিত হ'ব খেল মহাৰণ। খেল মহাৰণৰ লগো আৰু জাৰ্চি থিম ছং মুকলি কৰা হৈছে। জনতা ভৱনত মুখ্যমন্ত্ৰীয়ে মুকলি কৰিলে থিম ছং। দহ জানুৱাৰীলৈ অনুষ্ঠিত হ'ব খেল মহাৰণ। সাধারণ স্টিল এনেকৈ পরে, মাইথন স্টিল এনেকৈ পরে, ধমকৈ